একো নাই বেয়া নাপায় ভাল পায় মানুহ চাৰিটাকে নেকি কমলাও চাৰিটাহে আছেগে নি আছে তাত দুটা বহি আছিল হেল্ল' ইভিয়ান গুড মৰ্ণিং সকলোকে আৰু এতিয়া গৈ আছোঁ আমি দেৰগাঁও তাৰপাছত ক'ত যাম কি কৰিম সকলোখিনি ডিটেইলছত দেখাম বাৰু আৰু আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰি দিছোঁ ঘৰত আৰম্ভ কৰিবলৈ নহ'লে দেৰি হ'ল ওলোৱা আৰু মোৰ যে কোনোদিন ঘৰত আৰম্ভ কৰা নহয় আপোনালোকে জানি আৰু এতিয়া গৈ লওঁ আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চাৰিআলিত পাই গ'ল সি ডেৰেঙা চাৰিআলি আৰু এইটো হৈছে এতিয়া পাৰ হৈছোঁ ডেৰেঙা চাৰিআলিটো তাৰপৰা এতিয়া যাম আৰু এই জেগাত তাৰপাছতহে আমি পিকনিক যিটো প্লেচ যাম তাত যাম এতিয়া আমি চাৰিআলিত আকৌ ৰুবলগীয়া হ'ল এফালৰ পৰা আহিলোঁ আৰু দুজনক উঠাই আনিছোঁ আৰু পিছত দেখাম বাৰু কাক কাক উঠাই আনিলোগৈ আৰু এইখিনি দেখিছিলে ধান খেৰ আৰু সেইখিনিও এনেকৈ ভিডিঅ'ত ৰাখি থৈছিলোঁ আৰু এইফালে দেখিছে বহি আছে এইফালে আৰু বহি আছে এতিয়া ফাইনেলি আমাৰ বজাৰ আহি গ'ল এজনে বজাৰ কৰিব গৈছিলে আৰু ফাইনেলি বজাৰ চজাৰ কৰি হৈ গ'ল এতিয়া আমি যাব পাৰোঁ কি গাড়ী নে বাইক ফাইনেলি আমি এতিয়া পায়ে গৈছোঁহি আৰু য'ত আহিছোঁ আৰু আপোনালোকে চাগে গম পাইছে আমি আহিছোঁ কাকচাং আৰু এই পাহাৰটো দেখিয়ে হয়তো আপোনালোকে ধৰিব পাৰিছে যিসকল আহিছে তেওঁলোকে চিনি পাইছে বাৰু আৰু মই 2021 চনতো আহিছিলোঁ তেতিয়া কিন্তু মই মানে ভিডিঅ' বনোৱা নাছিলোঁ আচলতে তেতিয়া মোৰ চেনেলেই নাছিলে গতিকে তেতিয়া দেখাব পৰা নাছিলোঁ তেতিয়া ভাবিছিলোঁ যদি মোৰ চেনেল এটা থাকিলে হয় মই ভিডিঅ' কৰিব পাৰিলোঁ হয় কিন্তু সেই সপোনটো পিছে আজি ফাইনেলি পূৰ হ'ল কাৰণ আকৌ একে জেগালৈকে আহিছোঁ আমি যাম বুলি ভাবিছিলোঁ বেলেগ এটা জেগাত কিন্তু কিছুমান ক্ষেত্ৰত আমি দেৰি হোৱাৰ কাৰণে ইয়ালৈকে আহিবলগীয়া হ'ল একো নাই জেগাটো আপোনালোকক শ্বেয়াৰ কৰিম কেনেকুৱা হয় কি কথা সকলোখিনি চাব পাৰিব আৰু যিসকল অহা নাই তেওঁলোকে চাব পাৰিব আৰু এই যে দেখিছে পথাৰখন আগৰ বা আহোঁতেনে আমি তেনেকৈ এই পথাৰখনতে খাইছিলোঁ কিন্তু তেতিয়া মানে কি বাছ আগলৈ যাবলৈ দিয়া নাছিলে এতিয়া যিহেতু আমাৰ প্ৰাইভেট গাড়ী লৈ আহিছোঁ গতিকে অকণমান আগলৈ আহিবলৈ দিলে এতিয়া ফাইনেলি পাই গ'লোহি আৰু ইয়াৰ পাছত আকৌ যাব লাগিব বেলেগ জেগালৈ এতিয়া আমি ইয়াতে পিকনিকটো খাই লওঁ আৰু এয়া দেখিছে মই আজি পিছে ভয় চভাৰ কৰিবলগীয়া হৈছে আৰু ইয়াত বাঁহ কাটি আনিবলগীয়া হৈছে যিহেতু ৰ'দ পৰি থাকিব সেইবাবে কিবা এখন আঁৰি লওঁ বুলি ভাবিছোঁ আৰু আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰি থাকিম চাই থাকিব আপোনালোকে আকৌ নাভাবিব দেই কিবা কিবি খাই পিনি নাচি আছে বুলি তেনেকুৱা একো নহয় অকণমান ফূৰ্তি কৰিছে আৰু যিহেতু পিকনিকত আহিছে আৰু এইফালে আছে আমাৰ নবোৱাৰী যিহেতু তাই নতুনকৈ বিয়া হৈছে সেইবাবে কৈছোঁ আৰু এইফালে দেখিছে কাপোৰত লাগি গৈছে আৰু গমটো পাইছে বহুত বেছি দেৰি হৈ গ'ল মানুহে প্ৰায়খিনিয়ে বনাই পিনি আজৰিয়ে হ'ব এতিয়া আৰু আমাৰ দেখিছেনে কাপোৰ চাপোৰ আৰিয়ে হোৱা নাই আৰু সিহঁতে পূৰা কামত লাগিছে আৰু মই ভিডিঅ' কৰাত লাগিছোঁ আৰু দেখিছে পানী কাৰ্টনে উঠাই দিছে কাৰণ পানী আমাৰ বেলেগ আনিবলৈ নহ'লে আৰু এইখিনি এতিয়া উলিয়াই লৈছে বজাৰখিনি আৰু সেইজনে পূৰা একদম চৌকা বনাত বিজি যিহেতু আমি ভাতটো বনাই আনিছোঁ গতিকে আমাৰ মাংসটো বনালেই হ'ব ইয়াত চাৰিজন মানুহে কিনো ইয়াত বহুত বেছি কৰি থাকিম সেইবাবে বহুত বেছি নকৰোঁ জাষ্ট বহুত দেৰিও হৈ গৈছে তাতে আমাৰ আৰু এইফালে একদম কটা মচলা লাগি গৈছে আৰু এইফালে জুই ধৰি আছে আৰু বজাৰখিনি দেখাই দিছোঁ কেইটামান কমলাও লৈ আহিছোঁ যিহেতু খাবলৈ লাগিব ব্ৰেকফাষ্টত যিহেতু বেলেগ একো অনা নাই আমি কমলা আনিছোঁ আমুল কুল 4টা লৈ আহিছোঁ আৰু লগত আনিছোঁ আমি চিপ পেকেট আৰু সেইখিনিয়ে খাম আৰু যিহেতু চাহ খাই ইমান এটা ভাল নাপাওঁ আমুল কুলৰ বটল 4টাকে লৈ আহিছিলে আৰু এইখিনি খাই পিনি লওঁ তাৰপাছত আকৌ লগ পাই আছোঁ আপোনালোকক আৰু বহুত বেছি মৰম দিছে তাৰ কাৰণে বহুত ধন্যবাদ আৰু সেইকাৰণে আপোনালোকৰ কাৰণে ভিডিঅ' নকৰাকৈ থাকিব নোৱাৰোঁ যেনেকৈ নহওক যিমানেই যি নহওক মানে মিলামে ভিডিঅ' কৰিবৰ কাৰণে মানুহ 4টাকে নেকি কমলাও 4টাহে আছেগে নি আছে তাত দুটা বহি আছিলে চিটটোপা জলকীয়া দিয়া মাংসটো কি আছিলে গাহৰি এটা দক্ষিণাত দিলেহি অঁ এইটো প্লেচটোত পইচা দিব লাগে যদি কোনোবা আহে প্লেচটোত পইচা দিব লাগিব দেই এই দাদাজনে পইচা তোলে কাৰণ তেওঁলোকৰ বোলে ৰেষ্টুৰেণ্টৰ এইটো মাটিটো বোলে নিজা হয় আৰু এয়া তেওঁখিতে পইচা লৈছে
এই মানুহজনে কিবা এটা দিবলৈ কৈছে 200 300 400 যি পায় দিবলৈ কৈছে কাৰণ তেখেতসকলৰ বোলে ৰেষ্টুৰেণ্টৰ মাটিৰ হয় সেইবাবে তেওঁলোকে এইখন চাফা কৰি ৰাখে তেওঁলোকে পইচা লৈছে তাত মোৰ ক'বলগীয়া একো নাই যিহেতু চাফা কৰি ৰাখিছে কিন্তু তেওঁলোকে এটা ভুল কৰিছে তেওঁলোকে কিবা এটা ৰুল বান্ধি দিব লাগে নহ'লে তেওঁলোককে দেখি বেলেগ এজনেও যদি আমাক পইচা বিচাৰি আহে আমি বাৰু প্ৰতিজন মানুহকে কেনেকৈ পইচা দিম আমাৰ হাততে কিবা এটা প্ৰুফ থাকিব লাগে মই সেইটোকে তেখেতক বুজাই কৈ আছিলোঁ আৰু এইফালে এতিয়া আমাৰ পূৰা ৰেডি হৈয়ে গৈছে মাংসখিনিও ফাইনেলি ধুই পিনি ৰেডি এইখিনি হৈছে ছাগলী মাংস দেই গাহৰি নহয় যিহেতু মই গাহৰি নাখাওঁ আৰু এইফালে কাটি বাচি পূৰা ৰেডিয়ে হৈছে আজি এতিয়া ৰান্ধনি পিছে আমাৰ ককাই হয় গতিকে পূৰা একদম মাংস চাংস ৰেডি কৰি লৈছে আজি পিছে আমি খাবলৈহে আহিছোঁ দেই আমাক বনাই খুৱাব ইয়াৰ পৰা জিলিকিছে ইয়াৰ পৰা এতিয়া প্ৰায় আমাৰ মাংস ৰেডি হৈয়ে গৈছে আমি বহুত বেছি আইটেম গোটোৱা নাই কেৱল মাংসটো কৰিছোঁ আৰু চালাড এখন গোটাইছোঁ যিহেতু আমি বহুত দূৰৰ পৰা আহিছোঁ গতিকে ঘৰলৈ যাবলৈ আমাৰ দেৰি হৈ যাবগৈ বহুত কিবাকিবি কৰি থাকিলে আৰু সেইটোকে আমি কথা পাতি আছিলোঁ আৰু এইফালে বহি আছে আৰু এতিয়া আমি ফাইনেলি আমাৰ বনালি হৈয়ে গৈছে আৰু খাব পৰা হ'ব আৰু তুমি জলকীয়াখিনি কমাই দি দিয়া জলকীয়া নাখানাকৈ কৰিলে বন্দি চব আৰু এতিয়া গৈ আছোঁ ৱাটাৰফলটো চাবৰ কাৰণে দেখিছে কিমান বেছি ভিৰ আৰু এইফালে আৰু ইয়াত যদি বোলে খাবলৈ আহোঁ বুলি ভাবে ইয়াত ৰেষ্টুৰেণ্ট এখনো আছে সেইখন এই ৱাটাৰফলটো চাবলৈ আহিবলৈ হ'লে গাড়ী মানে সেইফালে আনিব নিদিয়ে সেইকাৰণে আগতে পাৰ্কিং কৰিব দিছে আৰু পানী শব্দ ফটো মাৰিম নি পানী কেনেকুৱা শব্দ ৱাটাৰফলটো কি ধুনীয়া জেগা এইফালে ৰাইজ আহি আছে বাছত আৰু মই এই বোলাহেৰি অহাই নাই এবাৰ খাই বৈ আহিব পৰা নাই ওপৰলৈ পাহাৰৰ ওপৰলৈ উঠি আহি আছোঁ আৰু পিছত ইহঁতি আছে আহি আছে আমি গৈ আছোঁ ইমান ধুনীয়াকৈ আহি আছে দেখাই দিছোঁ আৰু বহুত দূৰ আছে এইবোৰ মানে কি নতংগী আৰু ৱাটাৰফল এইটো এয়া আৰু এইফালে তামোল ল'বলৈ সোমাইছে আৰু আমি বহুত বেছি ভাগৰ লাগি চাউন মাৰিছোঁ হাবিৰ মাজে মাজে বহুত ওপৰলৈ উঠি আহি আহিছোঁ গৈ থাকোঁ সৰু মানুহ মোৰ ভিডিঅ'ত আজি ওলাবলৈ পাইছে পিছত কমেণ্টতহে গম পাম আৰু বুজিছে নে পানীৰ শব্দ বাপৰে কিমান ওপৰলৈ উঠিবলগীয়া হৈছে ৱাটাৰফলটোকে দেখাম আৰু বহুত বেছি দীঘলীয়া ভিডিঅ'টো কৰি নাথাকোঁ আৰু ফাইনেলি পাইছোঁহি অকণমান আছে এইকণ উঠিলেই হ'ব নেকি
পাই গৈছোঁগৈ কিন্তু কোৱা ভিৰ হৈছে বহুত মানুহ ইয়াৰ পৰা ঘূৰি গ'ল আমি অহালৈ কিছুমানে খাই পিনি আহিছে সেইকাৰণে দেৰি হৈছে আৰু ইয়াত যে আমাৰ গাঁৱৰ মানুহ লগ পাই গৈছোঁ দেই সেইটো ফাইনেলি পাই গ'লোহি মই ফাৰ্ষ্ট পাইছোঁহি সেয়া জেগাটো ইমান ডাঙৰ নাম নামটো ডাঙৰ নেকি বহুত দূৰৰ পৰা আহিছে আমি যোৰহাটৰ পৰা আহিছে এইবোৰ মৰিগাঁৱৰ পৰা আহিছে বোলে বহুত দূৰৰ পৰা আহিছে ঘূৰি আহিলোঁ আৰু ভিডিঅ'টো বহুত বেছি দীঘলীয়া কৰি নাথাকোঁ আৰু এইফালে এতিয়া বহুত বেছি গৰম পানীখিনি গৈ আছে এতিয়া আমি কাকচাঙৰ পৰা ওলাই দিওঁ যিবোৰ আৰু কেইটামান বস্তু ল'লোঁ সেইকেইটা বাৰু পিছত ভিডিঅ'টো শেষত দেখাই দিম আৰু কি ল'লোঁ সেইকেইটা দেখাই দিম আৰু যিহেতু তাত বহুতে কিবা যে বস্তু পায় সেইটো গম নাপায় বুলি কৈছে আগতে আৰু সেইবাবে মই ভাবিছোঁ এইবাৰ দেখাই দিওঁ আৰু এতিয়া আমি ভিডিঅ'টো সামৰিয়ে দিম ঘৰলৈ গৈ লওঁ তাৰপাছত বস্তুখিনি দেখাম আৰু এতিয়া আমি ঘৰলৈ গৈ আছোঁ আৰু এতিয়া বহুত বেছি টাইম হৈ গ'লগৈ 7টা বাজি গ'ল আৰু ভিডিঅ'টো ইমানটা সামৰি দিওঁ বুলি ভাবিছোঁ বহুত বেছি দীঘলীয়া কৰি নাথাকোঁ আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু সদায় কৈয়ে থাকোঁ আৰু বহুতখিনি মৰম দিছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ সকলোকে আৰু আজিলৈ বাই বাই এতিয়া আমাৰ ঘৰ পাই গ'লোহি আৰু আপোনালোকক যে কৈছিলোঁ কিবা কিবি লৈ আছিলোঁ আৰু সেইবাবে অলপ দেৰি হৈ গ'ল আৰু এইখিনি হৈছে মই লোৱা বস্তুখিনি আৰু তাৰ লগতে যিখিনি গৈছিলে চবেই কিবা কিবি আনিছে সেইবাবে চাওঁতে বহুত টাইম গুচি গ'ল আৰু আপোনালোকক জনাওঁ যে বস্তুখিনি ইমান বেছি দামো নহয় কাৰণ হাতে বনোৱা বস্তু হয় গতিকে অলপতো ল'বই দাম আৰু মই নিজে যিহেতু হাতে যিটি কাম কৰি থাকোঁ জানো কষ্ট কিমান হয় সেইবাবে লোকৰ বস্তুৰ ওপৰত একো নকওঁ লোকে বনালেও সেই একেখিনি কষ্টই যিহেতু হয় আৰু বস্তুখিনি মোৰ কিন্তু বহুত বেছি ভাল লাগিছে আপোনালোকক কেনেকুৱা লাগিছে জনাব আজিলৈ বাই বাই